ঠিক আছে, নমুনা ইয়ালৈ অনাৰ ব্যৱস্থা কৰা। আজি শিকাৰে আমাৰ উদ্দেশ্যৰ বিষয়ে গম পাইছে নে নাই? আহ
গেছে মানি নলবলে কিটো আছে মোৰ মিছা কথা কৈ তোমাৰ ওচৰত কি লাভ হ'ব কিন্তু কিন্তু মই দুটা কথা কৈছো পাৰো কিয় নোৱাৰো
সমাজৰ ৰক্ষক আৰু ৰাতি আমাৰ ৰক্ষক এনে হয় জানে
বস্তুবিধে হয়েছে রঙা পানি, অর্থাৎ কি দেখি মত আর